এয়া মোৰ বগৰী আচাৰখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। এতিয়া এইখিনি মই এটা বটলত ধুনীয়াকৈ ভৰাই ৰাখি দিম। এইখিনি এবছৰ কি দুবছৰলৈকে আপোনালোকে ভালদৰে ৰাখি খাব পাৰিব। এইখিনি আচাৰ কোনো দিনে বেয়া নহয়। আপোনালোকৰ যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো যদি কোনোবা নতুন হয় প্লিজ ছাবস্ক্রাইব কৰিব। হেল্ল' ফ্ৰেণ্ডছ, আজি মই বগৰী আচাৰ বনাম। তাৰ বাবে মই এয়া 1 কেজিমান বগৰী লৈছোঁ। এতিয়া মই বগৰীখিনিত অলপমান এয়া নিমখ দি দিছোঁ। নিমখ দিয়াৰ পাছত এতিয়া বগৰীখিনি মই এখন ঢাকোন দি দুদিনৰ বাবে ৰাখি দিম। তাৰপাছত কি কৰোঁ মই আপোনালোকক দেখুৱাই আছোঁ। দুদিন হৈ গ'ল, এয়া বগৰীখিনিত থকা পানীখিনি নিমখ দি দিয়াৰ কাৰণে গোটেই পানীখিনি ওলাই গ'ল, আৰু এই পানীখিনিয়ে আমাৰ আচাৰবিলাক বেয়া কৰে। সেয়েহে মই এতিয়া এই পানীখিনি ভালদৰে টুকি বগৰীখিনি ৰ'দত দি দিম। দুদিন ৰ'দত দিয়াৰ পাছত মোৰ বগৰীখিনি ইমান ধুনীয়াকৈ শুকাই গ'ল। এতিয়া এইখিনি মই আচাৰ থ'বৰ বাবে হৈ গ'ল। এয়া চাওকচোন, ভিতৰখিনি একেবাৰে শুকান হৈ যোৱা নাই আৰু ভিতৰখন আমাৰ কোমল হৈ থকা নাই। ইমানটো জোখতে আমাৰ বগৰীখিনি ৰাখিব লাগে, তেতিয়া আচাৰখিনি আমাৰ খুবেই সোৱাদ হয়। এতিয়া আচাৰখিনি ভাজিবৰ বাবে মই এয়া মছলাখিনি প্ৰথমে ঠিক কৰি লওঁ। তাৰ বাবে মই এয়া গেছৰ ওপৰত এখন পেন পাতি দিছোঁ আৰু গেছৰ ফ্লেমটো অন কৰি দিছোঁ। ইয়াতে মই এয়া 1 চামুচ ধনিয়া দিছোঁ আৰু 1/2 চামুচ এয়া ধনিয়া দিছোঁ। মেথি দিছোঁ এয়া 1 চামুচ। গোটা জিৰা এয়া দিছোঁ 1 চামুচ। ক'লা জিৰা মই 1/2 চামুচ দিছোঁ আৰু বগা সৰিয়হ মই ইয়াত ইয়াতে 3 চামুচ দিম। এতিয়া এইখিনি মই ভালদৰে ভাজি লওঁ। মই মছলাখিনি বহুত বেছি নাভাজোঁ, তেতিয়া আমাৰ সোৱাদটো অলপ টিকি টিকি হৈ যায়। মই ইয়াতে অকণমান ধুনীয়া গোন্ধ এটা অহালৈকে এইখিনি ভাজি ল'ম। এয়া মছলাখিনি 2 ফুটিছে, ইমানতে মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু ঠাণ্ডা হোৱাৰ পাছত এইখিনি মই মিক্সাৰত বাতি এটা লৈ এইখিনি গ্ৰেণ্ড কৰি ল'ম। মছলাখিনি ঠাণ্ডা হোৱাত মই মিক্সাৰ বাতি এটা লৈ এইখিনি ভালদৰে গ্ৰেণ্ড কৰি ল'ম। মই মছলাখিনি একেবাৰে মিহিকৈ গ্ৰেণ্ড নকৰোঁ, অলপ 1/2 ভজা টাইপৰ 1/2 গোটা এনেকৈ ৰাখিম। এয়া মই মছলাখিনি গ্ৰেণ্ড কৰা হৈ গ'ল। এইখিনি মই একেবাৰে মিহি কৰা নাই, অলপ গোটা গোটাকৈ ৰাখিছোঁ, তেতিয়া আমাৰ আচাৰখিনি খাবলৈ খুব সোৱাদ হয়। বেছি মিহি কৰি দিলে আমাৰ গোন্ধটো নাইকিয়া হৈ যায় আৰু খাবলৈও ভাল নালাগে। এতিয়া আচাৰত দিয়া তেলখিনি মই এয়া এখন পেন পাতি গৰম কৰি লওঁ। তেলটো আমাৰ বগৰী যিমান হয় সিমানটো জোখতে দিলেই হ'ল, মোৰ বগৰী বেছি নহয় সেয়েহে মই তেলো বহুত বেছি নিদিওঁ। বগৰী আচাৰ ভাজোঁতে মই বগৰীখিনি তেলত দি নিদিওঁ, কিয়নো বগৰীখিনি ভাগি যায় আৰু বিজলুৱা হৈ যাব, সেয়েহে মই অকল তেলখিনিহে গৰম কৰি লৈছোঁ। তাৰপাছত কি কৰোঁ আপোনালোকক দেখুৱাই আছোঁ। তেলখিনি গৰম হৈ গ'ল, এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিওঁ আৰু ঠাণ্ডা হোৱালৈকে তেলখিনি ৰাখি দিম। এই আচাৰ থোৱা বগৰীখিনি মই এটা বলত উলিয়াই ল'লোঁ। ইয়াতে এতিয়া মছলাখিনি মই দি যাম। ইয়াতে অলপ মই এয়া হালধি গুড়ি দিম আৰু মই এয়া 2 চামুচ ৰেড চিলি পাউডাৰ দিছোঁ আৰু নিমখ মই মাত্ৰ 1 চামুচে দিম, কিয়নো মই এইখিনি নিমখত থৈ দিছিলোঁ, প্ৰায় নিমখ হৈছে, আচাৰত নিমখটো কম হ'লে বেয়া হয়, সেয়ে আৰু অকণমান মই ইয়াত দি দিছোঁ। এতিয়া ইয়াতে মই যিখিনি তেল ঠাণ্ডা কৰি থৈছিলোঁ এতিয়া এইখিনি ইয়াতে দি দিম।
আৰু এতিয়া এখিনি মছলাখিনি মই ভালদৰে তল ওপৰকৈ লৰাই দিম। এয়া মোৰ বগৰী আচাৰখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। এতিয়া এইখিনি মই এটা বটলত ধুনীয়াকৈ ভৰাই ৰাখি দিম। এইখিনি এবছৰ কি দুবছৰলৈকে আপোনালোকে ভালদৰে ৰাখি খাব পাৰিব। এইখিনি আচাৰ কোনো দিনে বেয়া নহয়। এই আচাৰচোন মোৰ আচাৰখিনি কিমান ধুনীয়া হৈছে। আপোনালোকৰ যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো যদি কোনোবা নতুন হয় প্লিজ ছাবস্ক্রাইব কৰিব।